Morning rise. আজি অলপ ডিফাৰেণ্ট ট্ৰেকত যাম এই মানে ইউজুৱেলি আমি মানে ষ্টাৰ্ট তলৰ পৰা খোজকাঢ়ি আহোঁ কিন্তু আজি মানে হাফৱে এই গাড়ী ৰাস্তা আছিলে কাৰণে গাড়ীখন লৈ আছিলোঁ হেক কৰিলোঁ আৰু অলপমান চিটিং তাৰপিছতে এইফালে পিছফালে দেখিছে মাউণ্টেইনছকেইটা আছে এতিয়াও ওপৰত অলপ বৰফ দেখি পায় তাৰপিছত আমি এইফালে যাম এইটো ছাইডত যাম খোজকাঢ়ি পেলাই ওপৰৰ পৰা ভিউ এটা ল'ব যাম Wow, beautiful sights. Do you see one of those big rocks? You can carry them. Mama, Christian, komm hierher. Hierher, du Mann. Komm, Christian, komm her. Aha. I said we didn't open, so haha for you. Not for you. Yeah, for you. In the middle of nowhere, এটা সৰু পুখুৰী চাওকচোন ৰাইজ পানী জমা হ'লে ইমান ধুনীয়া পুখুৰী য'তে ত'তে মানে ওলাই পৰে ৰাইজ আৰু বেছি দূৰ নাই আৰু মানে 1 কিলোমিটাৰমান আছে কিন্তু বা ভাগৰ লাগি গ'ল কমেও মানে 2.5 ঘণ্টাৰ পৰা খোজকাঢ়ি আছোঁ ওপৰলৈ পোৱালিকেইটাও মানে কাফি এক্সাৰচাইজ কৰিলে বঢ়িয়া ফ্ৰেছ মাউণ্টেইন এয়াৰ আৰু টেম্পাৰেচাৰছো মানে একদম ধুনীয়া ঠাণ্ডা লাগে কাৰণ মানে বতাহটো মাৰিলে মানে কাণটো অলপ ঠাণ্ডা পৰে ৰাইজ আহি পাব লৈছোঁ আমাৰ গম হেৰি পাহাৰীয়া ছাগলী নিচিনাকৈ দৌৰি পেলাই উঠি গ'ল বাহ নাম্বাৰ 1 গম Well done, Mrs. Pegu. This is Mrs. Figu. And this is what they call number You made it. 11. So, paharটোৰ নাম হ'ল Grønsennknipa আৰু হাইট হ'ল 1300 মিটাৰ ওপৰত আছে আৰু ইয়ালৈ ট্ৰেক কৰি আহিবৰ কাৰণে কমেও 2.5 ঘণ্টামান লাগে ৰাইজ ভেড়া ছাগলী পাহাৰত Our rabbit. গাইজ এইটো হ'ল স্প্ৰিঙৰ পৰা পানী ভৰাব পাৰে ফ্ৰেছ মানে একদম পুৰা ফ্ৰেছ পানী এইটো খাব পৰাকৈ এইটো নিচিনা মানে ফ্ৰেছ ৱাটাৰ পানী নাপায় পাহাৰৰ পানী ফ্ৰেছ
এয়া আমাৰ গাড়ী আহি পালোঁ ভাল ট্ৰেক আছিলে দেই ৰাতিপুৱা দুপৰীয়া আমি কেইটা বজাত 2টা বজাত ওলাই গৈছিলোঁ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ তাৰপিছত এতিয়া 7টা বাজিছে নৰৱে হয় ন নৰৱেত মানে কি হয় এতিয়া ছামাৰ্ছত আপোনাৰ কমেও 16-17 ঘণ্টা পোহৰ পায় চ' আপোনাৰ ইয়াত মানে ৰাতি 10:30-11টালৈকে আপোনাৰ পোহৰ হৈ থাকে কাৰণ 7টা বজাৰ এতিয়া চাওক কিন্তু একো মানে হেৰি আফটাৰনুন নিচিনা হৈছে আৰু এতিয়া আমি ওলাই যাম ঘৰ যাম কিবা এটা বনাই পেলাই খাম Hey guys, so it is again evening time. We're back at the house and the grill is already set up. We are grilling and hopefully like it will turn out as good as yesterday. Kali nisna ke bhalke kham. So let's see sausages some vegetables and some friends, neighbors basically. Guys, আজিৰ ট্ৰেকটো অলপ বেলেগ মানে আজি অলপ লাইট ট্ৰেক বৰষুণো দিছে কালি মানে আমি পাহাৰ বগালোঁ সেইকাৰণে আজি অলপ লাইট ট্ৰেক ল'ম আৰু হাফ ড্ৰাইভ কৰিলোঁ মানে গোটেই নেশ্যনেল পাৰ্কটোত এবাৰ জাষ্ট টু চেক আউট কি ক'ত কি ট্ৰেক আছে এটা সৰু 3 কিলোমিটাৰমান ট্ৰেক হ'ব অলপ চিপচিপনি বৰষুণ ষ্টাৰ্ট হ'ল এইটো চাওক এইটো লেকটো ৰেডি হৈছোঁ যাবৰ কাৰণে তাৰপিছত ওলাই পৰিম আৰু বলক ইয়াত বৰ এটা ভাল ৰাস্তা নাই ইমিডিয়েটলি বোকা পেচটো আহিছে লাকিলি ৱাটাৰপ্ৰুফ জোতা ৰাস্তা আগত বেয়া দেখোন হ'ব বৰষুণ এজাক আহিছে দেখোন এইফালে চাওক গোটেইফালে ডাৱৰে ডাৱৰ কলা ডাৱৰ এসোপা বৰষুণ দেখোন ইয়াত বৰষুণ ৰখিলে ৰাইজ এইফালে চাওক ধুনীয়া ৰ'দ ওলাইছে এইফালে এতিয়াও অলপ ডাৱৰ আছে বৰষুণটো ৰখি গ'ল আৰু এতিয়া মানে কিছু ঠাণ্ডা পানীয়ে দেই বৰষুণ চৰষুণ বহুত ঠাণ্ডা ইয়াত উভতি গৈ আছোঁ ৰাস্তাটোতো বেয়া হ'বই হ'লেও এটলিষ্ট অলপ ৰ'দটো অলপ ওলাই থাকিলে মানে অলপ মানে খোজকাঢ়ি ইমান এটা বেয়া নালাগে পানী হওক বা বোকা হওক গাড়ী আহি পালোঁ এতিয়া জোতা খুলিম জাষ্ট আমি আহি পালোঁ দেই গাড়ীৰ ভিতৰত বাহিৰত চাওঁচোন একদম পূৰা মানে অলমষ্ট প্ৰপাৰ বাৰিষা ঘৰত যাম গা পা ধুই পেলাই কিবা এটা খাম বলক লমা কি খাবা তুমি আজি কি ৰিবছ গাহৰি ৰিবছ ৰাইজ ঘৰ আহি পালোঁ মিছেছে খানা বনাই আছে পাস্তা স্পেগেটি পোৱালিকেইটা টিভি চাই আছে